কোভিড-19ৰ ঔষধৰ গৱেষণাত জিলিকিছে অসমৰ যুৱক। ভেডিকেল নাইনলৈ WHOৰ ক্লিনিকেল ট্ৰায়েলছৰ অনুমোদন। কোভিড মহামাৰীৰ ভয়াৱহ প্ৰকোপৰ মাজতে আশাৰ বতৰা আনিছে ভেডিকেল নাইন শীৰ্ষক ইণ্ডো জাৰ্মান কোম্পানী ভেডিচিনেলছ ইণ্ডিয়া প্ৰাইভেট লিমিটেডৰ নিউট্ৰিকেল মেডিচিনে, যা কোভিড-19ৰ চিকিৎসাৰ ক্ষেত্ৰত সহযোগী ঔষধৰূপে প্ৰয়োগ কৰিব পাৰিব বুলি গৱেষণাত আশা প্ৰকাশ কৰা হৈছে। ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় ডিজিটেল আলোচনীত প্ৰকাশ পোৱা তথ্যমতে ইতিমধ্যে সম্পূৰ্ণ হোৱা হিউমেন ক্লিনিকেল ট্ৰায়েলৰ সফলতাই প্ৰচুৰ সম্ভাৱনা কঢ়িয়াই আনিছে মহামাৰী কোভিড-19 আৰু ইয়াৰ পাৰ্শ্বিক ক্ৰিয়াৰ সৈতে যুঁজাৰ ক্ষেত্ৰত। কোভিডৰ পাছৰ সময়ছোৱাৰ ব্যাধি এই নিউট্ৰিকেলছ মেডিচিনে নাইকিয়া কৰিব বুলি নিৰ্ধাৰণ কৰা হৈছে। ইয়াত প্ৰয়োগ কৰা হৈছে প্ৰাকৃতিক বনৌষধি উদ্ভিদৰ পৰা লোৱা 9টাকৈ বিশেষ সক্ৰিয় অণু। নমস্কাৰ, মোৰ নাম শ্ৰী অমৃত প্ৰীতম ভূঞা। আজি মেডিচিনেল নাইনৰ যি প্ৰডাক্টৰ বিষয়ে উল্লেখ কৰা হৈছে, এইটো এটা ইণ্ডো জাৰ্মান প্ৰজেক্ট আৰু চাৰিটা কোম্পানীৰ লগতে, ইণ্ডিয়া আৰু জাৰ্মানী চাৰিটা কোম্পানীৰ লগতে মিষ্টাৰ বায়'লজিষ্টেও ইয়াৰ এটা বিশেষ ভূমিকা গ্ৰহণ কৰিছে। আমি ইনচিলিকো ড্ৰাগ ডিস্কভাৰী আৰু বায়' ইনফৰ্মেটিক্সৰ যিমানখিনি এই প্ৰডাক্টটোৰ ৰিলেটেড কাম আছে আমি কৰিবলৈ সক্ষম হৈছোঁ। ইতিমধ্যে প্ৰডাক্টটো ক্লিনিকেল ট্ৰায়েলছৰ বিশ্ব স্বাস্থ্য সংস্থাৰ আণ্ডাৰত ক্লিনিকেল ট্ৰায়েলছত আছে আৰু আমি ষ্টাৰ্টআপ হিচাপে এই প্ৰডাক্টটোৰ ওপৰত কাম কৰিবলৈ পাই বিৰাটেই সুখী আৰু লগতে আমাৰ কাৰণে ভৱিষ্যতৰ বহুতখিনি দুৱাৰ খোল খাইছে। আৰু অসমৰ এই ষ্টাৰ্টআপটো উত্তৰ পূবৰ ভিতৰতে প্ৰথমটো ইণ্ডিপেণ্ডেণ্ট কণ্ট্ৰেক্ট ৰিচাৰ্চ ছাৰ্ভিচ অৰ্গেনাইজেশ্যন হিচাপে প্ৰতিষ্ঠা কৰিবলৈ আগবাঢ়িছোঁ আৰু ইয়াৰ ব্ৰাঞ্চ যদিও পুণেত আছে, আমি সমগ্ৰ ভাৰতত আৰু তাৰ বাহিৰেও বিদেশতো ডিফাৰেণ্ট কোম্পানীৰ লগত কণ্টেক্ট আৰম্ভ কৰিছোঁ, যাতে ইনচিলিকো ড্ৰাগ ডিস্কভাৰী আৰু বায়' ইনফৰ্মেটিক্সৰ ক্ষেত্ৰত আমি সুদূৰ ভৱিষ্যতে আৰু বেছি আগবাঢ়ি যাব পাৰোঁ। এই ঔষধৰ গৱেষণা আৰু সম্পূৰ্ণ গৱেষণাৰ প্ৰতিবেদন প্ৰস্তুতত জাৰ্মানী, পুনে আৰু হায়দৰাবাদৰ তিনিটা কোম্পানীৰ লগতে অসমৰ চৰাইদেউ জিলাৰ যুৱক অমৃত প্ৰীতম ভূঞাই বিশেষ ভূমিকা গ্ৰহণ কৰিছে। অমৃত প্ৰীতম ভূঞা আৰু তেওঁৰ সতীৰ্থ ডক্টৰ বৈভৱ চাবলে ভেডিক্লিনিকেল 19 ঔষধৰ কম্পিউটেশ্যনেল বায়'লজি এণ্ড এঞ্জেলিকো ড্ৰাগ ডিস্কভাৰীৰ সম্পূৰ্ণ গৱেষণাৰ লগতে ঔষধৰ বাবে প্ৰয়োজনীয় সম্পূৰ্ণ শৰীৰৰ 71টা বিশেষ ভূমিকা সামৰি হোৱাইট পেপাৰ প্ৰস্তুত কৰিছে। বিদেশত উচ্চ শিক্ষা গ্ৰহণ কৰা অমৃত প্ৰীতম ভূঞা ষ্টাৰ্টআপ কোম্পানী মিষ্টাৰ বায়'লজিষ্টৰ স্বত্বাধিকাৰী। সোণাৰীৰ পৰা অভিজিত ভূঞাৰ সহযোগত নিউজ ডেস্ক, ঈশান নিউজ।